নমস্কাৰ, আপুনি চাই আছে দ্ৰুত সংবাদ, মই জয়ন্ত মাধৱ গোস্বামী। সোমবাৰে আনুষ্ঠানিকভাৱে আৰম্ভ হ'ব মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনি। খানাপাৰাত প্ৰদান কৰা হ'ব মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনিৰ প্ৰথমটো কিস্তিৰ ধন। ইতিমধ্যে অনুষ্ঠানত উপস্থিত হৈছে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ হাজাৰ হাজাৰ যুৱ উদ্যমী। ৰাজ্যৰ ২৫,০০০ নিৰ্বাচিত যুৱক যুৱতীক মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনিৰ প্ৰথম কিস্তি হিচাপে প্ৰদান কৰিব ৭৫,০০০ কোটি টকা। তিনিদিনীয়া প্ৰশিক্ষণৰ পিছত নৱেম্বৰত প্ৰদান কৰিব দ্বিতীয়টো কিস্তি। মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনিৰ দ্বিতীয় কিস্তি হিচাপে প্ৰদান কৰিব ২৫,০০০ কোটি টকা। হিতাধিকাৰীৰ কাম চাই পৰৱৰ্তী সময়ত অৰ্থাৎ তৃতীয়টো কিস্তিত প্ৰদান কৰিব ১,০০,০০০ কোটি টকা। মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনিৰ অধীনত নিৰ্বাচিত ২৫,০০০ যুৱক যুৱতীক প্ৰদান কৰিব ২,০০,০০০ কোটি টকা। ইয়াৰে ১,০০,০০০ টকা হ'ব ৰাজ সাহায্য, বাকী ১,০০,০০০ টকা ৩ বছৰ পিছত মাহিকত ৫,০০০ টকাৰ ইনষ্টলমেণ্ট হিচাপে উভতাই দিব লাগিব যুৱক যুৱতীসকলে। পৰ্যটকক আদৰিবলৈ সাজু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। ১ অক্টোবৰৰ পুৱা পৰ্যটকৰ বাবে মুকলি হ'ব বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। ৰাষ্ট্ৰীয় উদ্যানখনৰ ২০২৪-২৫ পৰ্যটন বৰ্ষৰ আনুষ্ঠানিক দ্বাৰ মুকলি অনুষ্ঠানৰ বাবে সাজু কৰা হৈছে বাগৰি বনাঞ্চল। ১ অক্টোবৰত পৰ্যটকৰ বাবে মুকলি হ'ব ওৰাং ৰাষ্ট্ৰীয় উদ্যান। ৰাষ্ট্ৰীয় উদ্যানৰ পৰিসৰ বৃদ্ধি হোৱাৰ লগে লগে পৰ্যটক বৃদ্ধি হ'ব বুলি আশা কৰিছে বন বিভাগে। ওৰাং ৰাষ্ট্ৰীয় উদ্যানত আছে ১২৫টা গঁড়, ২৮টা বাঘৰ লগতে বিভিন্ন জীৱ জন্তু। দক্ষিণ কামৰূপৰ চমৰীয়া সমষ্টিৰ বালাগাঁও চৰাঞ্চলত দেৱানী মাতাব্বৰৰ অৰাজকতা। অহেদ আলী দেৱানী নামৰ লোকজনৰ দখলত এখন চৰকাৰী বজাৰ। অকল বজাৰেই নহয়, ৰাজ্যৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে আবণ্টন দিয়া বজাৰ গৃহও অহেদ আলী দেৱানীৰ দখলত। কলিয়াবৰৰ জখলাবন্ধা এৰি সমাহাৰ ক্ষেত্ৰত মৰিশালী সদৃশ পৰিৱেশ। বিভাগীয় অমনোযোগিতা জহি কহি গ'ল কেন্দ্ৰটোৰ চৌহদৰ বেৰা। সম্প্ৰতি গৰু ছাগলীৰ চৰণীয়া পথাৰত পৰিণত হৈছে এৰি সমাহাৰ কেন্দ্ৰৰ এই বৃহৎ ভূমি। কলিয়া ভোমোৰা দ্বিতীয়খন দলং নিৰ্মাণৰ নামত যান বাহনৰ পৰা কৰ সংগ্ৰহৰ বাবে টোলগেট নিৰ্মাণ। কলিয়াবৰৰ চুলুঙত নিৰ্মাণ কৰা হৈছে টোলগেটখন। অৱশ্যে এই টোলগেট মুকলি হ'ব, সেয়া কেতিয়ালৈ মুকলি হ'ব নিশ্চিত হোৱা নাই। বোকাখাতত ভয়ংকৰ পথ দুৰ্ঘটনা। বাইক আৰু বেটাৰী ৰিক্সাৰ মাজত হোৱা মুখামুখি সংঘৰ্ষত গুৰুতৰভাৱে আহত ৪জন। দেওবাৰে নিশা বোকাখাতৰ BDM ৰোডত সংঘটিত হয় এই দুৰ্ঘটনা। এডিআৰিত বিভ্ৰান্তিকৰ প্ৰশ্ন। এটা প্ৰশ্নত 2টা শুদ্ধ উত্তৰ। জ্ঞানপীঠ বঁটা বিজয়ী অসমীয়া সাহিত্যিক সম্পৰ্কীয় প্ৰশ্নত বিভ্ৰান্তি। এটা প্ৰশ্নৰ উত্তৰৰ বিকল্পক লৈ বিভ্ৰান্তি পৰীক্ষাৰ্থীৰ মাজত। প্ৰশ্নটোক লৈ সামাজিক মাধ্যমত যথেষ্ট চৰ্চা। ৬ মাইল উৰণীয়া সেতুৰ তলত কাজিয়াত লিপ্ত হোৱা 2 ট্ৰেফিক জোৱান মুকুল মৰাণ আৰু নবীন নাথক নিলম্বন। কৰ্তব্যৰত অৱস্থাত থকাৰ সময়ত কাজিয়াত লিপ্ত হৈছিল 2জন। ধুবুৰী মেডিকেল কলেজ হাস্পতালত গুণ্ডাগিৰি কৰি আৰক্ষীৰ জালত পৰিল খোদ আৰক্ষী। মেডিকেল কলেজৰ নিৰাপত্তাৰক্ষীক আক্ৰমণ কৰাৰ অভিযোগ আদিল হুছেইন নামৰ এজন আৰক্ষী কনিষ্টবলৰ বিৰুদ্ধে। কনিষ্টবলজনক শাস্তি প্ৰদানৰ দাবীৰে নিৰাপত্তাৰক্ষীৰ প্ৰতিবাদ। গুৱাহাটী বিশ্ববিদ্যালয় নিৰ্বাচন কেন্দ্ৰিক সংঘাতক লৈ পঞ্জীয়ন হেমন্ত কুমাৰ নাথৰ সংবাদ। পুনৰ জনাইছোঁ, গুৱাহাটী বিশ্ববিদ্যালয় নিৰ্বাচন কেন্দ্ৰিক সংঘাতক লৈ পঞ্জীয়ক হেমন্ত কুমাৰ নাথৰ সংবাদমেল। RCC 1 আৰু RCC 2ৰ মাজৰ কাজিয়াক গৰিহণা কৰ্তৃপক্ষৰ আলোচনাত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ। সৰুসজা ষ্টেডিয়ামত ISLৰ মেচসমূহ সময়ত নৰ্থ ইষ্ট ইউনাইটেড আৰু কেৰালা ব্লাষ্টাৰ্ছ। প্ৰথমবাৰলৈ ঘৰুৱা মাটিত কেৰালা ব্লাষ্টাৰ্ছৰ মুখামুখি। ঘৰুৱা দলটো চলিত ছিজনত 2খন মেচ খেলিছে নৰ্থ ইষ্ট ইউনাইটেডে। নিষিদ্ধ ড্ৰাগছৰ বিৰুদ্ধে মুৰাঝাৰ আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ নাজিমুদ্দিন আৰু শ্বাকিৰ আহমেদ নামৰ 2 ড্ৰাগছ সৰবৰাহকাৰী। দুয়োজনকে শংকৰদেৱৰ আদালতত হাজিৰ কৰে আৰক্ষীয়ে। আদালতে দুয়োকে শংকৰদেৱ নগৰ আদালতে দুয়োকে প্ৰেৰণ কৰে জেললৈ। অসীম কাণ্ডক লৈ অব্যাহত আৰক্ষীৰ তদন্ত। নলবাৰীৰ এজন যুৱকক বিচাৰি হাইৰাণ হৈছে ক্ৰাইম ব্ৰাঞ্চ। কেলেংকাৰীত অভিযুক্ত যুৱকজনে প্ৰস্তুত কৰিছিল ভুৱা চিলমোহৰ। নলবাৰী যুৱকজনে বৰপেটাত প্ৰস্তুত কৰিছিল ভুৱা চিলমোহৰ। মোবাইল ফোন অফ কৰি আত্মগোপন অভিযুক্ত যুৱকজনৰ। 3 দিনৰ আৰক্ষীৰ জিম্মাত থকা 3 অভিযুক্তক মাৰাথন জেৰা অব্যাহত আৰক্ষীৰ। মহাপ্ৰবঞ্চক অসীম দাস, নিৰঞ্জন দাস, মন্মথ দাস, প্ৰফুল ডেকাক জেৰা। জনতা ভৱনত বাহৰ পাতি ভুৱা ৱৰ্ক অৰ্ডাৰৰ জৰিয়তে লুটিছিল লাখ লাখ টকা। জেৰাত বেংগালুৰুৰ ব্যৱসায়ীৰ পৰা লুটিছিল ৫০ লাখ টকা। এই কথা স্বীকাৰ কৰিছে মহাপ্ৰবঞ্চক অসীম দাসে। ইতিমধ্যে ৩৪ লাখ টকা উভতাই পাইছে বহিৰাজ্যৰ ব্যৱসায়ীজনে। এতিয়াও ১৪ লাখ টকা ঘূৰাই দিবলৈ বাকী আছে অসীম দাসে। মাতৃহন্তা টেনিছ খেলুৱৈ তানিয়া কুমাৰীক আৰক্ষীৰ জেৰা। GMCHত স্বাস্থ্য পৰীক্ষাৰ অন্তত দেওবাৰে দিছপুৰ আৰক্ষীয়ে আৰম্ভ কৰে জেৰা। ট্ৰফি আৰু পতা গুটিৰে মৰিয়াই মৰিয়াই তানিয়াই নৃশংসভাৱে প্ৰাণ লৈছিল মাতৃ মঞ্জু দেৱীৰ। 3 দিনৰ আৰক্ষীৰ জিম্মাত মাতৃহন্তা তানিয়া তানিয়াৰ ভাষ্যত মিল পোৱা নাই তদন্তকাৰী আৰক্ষীয়ে নিখা পানবজাৰ মহিলা আৰক্ষী থানাৰ লকাপত ৰখা হয় তানিয়াৰ কুকুৰবাৰী নিখা সংঘটিত হৈছিল হত্যাকাণ্ড মহানগৰী মিনাক্ষী লজৰ গৰাকী উৎপল কলিতা গ্ৰেপ্তাৰ গুৱাহাটীৰ সুপাৰমাৰ্কেটৰ মিনাক্ষী লজত কিকুৰি ধৰ্ষণৰ ঘটনাৰে জড়িত সন্দেহত গ্ৰেপ্তাৰ মিনাক্ষী লজত নিচাযুক্ত দ্ৰব্য খুৱাই এগৰাকী ছাত্ৰীক ধৰ্ষণ কৰিছিল দুই দুৰ্বৃত্তই সুপাৰমাৰ্কেটৰ মিনাক্ষী লজত এগৰাকী ছাত্ৰীক ধৰ্ষণ কৰিছিল দুই লম্পটে ইতিমধ্যে আৰক্ষী গ্ৰেপ্তাৰ কৰিছিল লম্পট প্ৰিন্স কুমাৰ ৰায় আৰু গোলাম হাসান ৰাজা দিছপুৰ আৰক্ষীয়ে ষ্টেটমেণ্ট লৈছে ভুক্তভোগী কিশোৰীৰ আৰক্ষীৰ হাতত আহি পৰিছে ধৰ্ষণকাণ্ডৰ মেডিকেল ৰিপৰ্ট পক্সো কেছৰ অধীনত ভুক্তভোগী গৰাকীৰ ধৰ্ষণৰ ঘটনাক লৈ আৰক্ষীয়ে প্ৰস্তুত কৰিছে এখন মজবুত কেছ ডায়েৰী দ্বিতীয় পৰ্যায়ত মুঠ পৰীক্ষাৰ্থী ৭,৩৬,০৮০ গৰাকী ৰাজ্যত মুঠ পৰীক্ষা কেন্দ্ৰৰ সংখ্যা ৮২২টা পৰীক্ষা কেন্দ্ৰত প্ৰৱেশৰ পূৰ্বে তন্ন তন্নকৈ তালাচী কৰা হয় প্ৰতিগৰাকী পৰীক্ষাৰ্থী গোসাইগাঁও উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত হয় নিযুক্তি পৰীক্ষা কেন্দ্ৰত এইবাৰ ৮০২ গৰাকী পৰীক্ষাৰ্থী পৰীক্ষাত অৱতীৰ্ণ হৈছে ইয়াৰে ৭ গৰাকী মহিলা পৰীক্ষাৰ্থী আছে শিৱসাগৰ জিলাত ৩৬টা পৰীক্ষা কেন্দ্ৰত নিযুক্তি পৰীক্ষা জিলাখনত এডিআৰিৰ মুঠ পৰীক্ষাৰ্থী ২৫,৮৮৯ গৰাকী আগবেলাৰ পৰীক্ষাৰ মুঠ পৰীক্ষাৰ্থী ১৮,২০৯ গৰাকী পিছবেলাৰ এডিআৰিৰ মুঠ পৰীক্ষাৰ্থী ৭,৬৮০ গৰাকী সোমবাৰে মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনিৰ শুভাৰম্ভণি খানাপাৰাত প্ৰদান কৰা হ'ব মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনিৰ প্ৰথম কিস্তিৰ ধন 3 দিনীয়া প্ৰশিক্ষণৰ পিছত নৱেম্বৰত প্ৰদান কৰা হ'ব মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ আঁচনিৰ দ্বিতীয় কিস্তিৰ ধন মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনিৰ দ্বিতীয় কিস্তি হিচাপে প্ৰদান কৰিব ২৫,০০০ টকা ৩ বছৰৰ পাছত ঘূৰাব লাগিব তৃতীয় কিস্তিৰ ১ লাখ টকা ৫,০০০ টকাকৈ ঘূৰাই দিব লাগিব ১ লাখ টকা ইয়াৰ পিছতে আৰম্ভ হ'ব মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ আঁচনি ২.০ দ্বিতীয় মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ আঁচনিত অন্তৰ্ভুক্ত হ'ব ৭৫,০০০ যুৱক যুৱতী পূজা সমিতিসমূহে লাভ কৰিব চৰকাৰৰ আৰ্থিক সাহায্যৰ বাবে জিলা আয়ুক্তৰ কাৰ্যালয়ত যোগাযোগ কৰিবলৈ পূজা সমিতিসমূহলৈ আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ভাওনা সভাহৰ বাবে চৰকাৰে প্ৰদান কৰিব আৰ্থিক সাহায্য যোৰহাট মাজুলী সংযোগী দলঙৰ নিৰ্মাণ কাৰ্য বন্ধক লৈ উদ্বিগ্ন মুখ্যমন্ত্ৰী শীঘ্ৰে মুখ্যমন্ত্ৰীয়ে সাক্ষাৎ কৰিব কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীক কামপুৰত হাতেলুতে ৰাজ্যৰ ৰোষত গভাই চোৰ পাৰীৰ পাৰলীগুৰিৰ বিষ্ণু মন্দিৰত চুৰি কৰিবলৈ আহিছিল চোৰটো মন্দিৰৰ কোঠাৰ ভিতৰত হৈ থকা অৱস্থাত ৰাইজে কৰায়ত্ব কৰে চোৰটোক পৰৱৰ্তী সময়ত চোৰটোক ৰাইজে উত্তম মধ্যম সোধাই গটাই দিয়ে কামপুৰ আৰক্ষী ৰঙিয়াত ভিন্ন সমস্যাক লৈ ৰাজহুৱা সভা নাগৰিক মঞ্চ ৰঙিয়াৰ উদ্যোগত ৰঙিয়াৰ কৃষক ভৱনত অনুষ্ঠিত হয় ৰাজহুৱা সভা ৰঙিয়া পৌৰসভাৰ বিভিন্ন সমস্যাক লৈ আলোচনা কৰা হয় সভাখনত বিভিন্ন বিষয়ৰ ওপৰত প্ৰস্তাৱ গ্ৰহণ কৰা হয় সভাখনত ৰঙিয়াৰ প্ৰাক্তন বিধায়ক অনন্ত ডেকা প্ৰাক্তন বিধায়ক ঘনশ্যাম কলিতা ৰঙিয়াৰ জ্যেষ্ঠ নাগৰিক চিকিৎসক অধিবক্তাকে ধৰি ৰঙিয়া নগৰখনৰ প্ৰত্যেকটো ৱাৰ্ডৰ সচেতন লোকসকলে সভাখনত অংশগ্ৰহণ কৰে কৰ্ণাটক চৰকাৰৰ মন্ত্ৰী প্ৰিয়ংকা খৰ্গেৰ টুইটক লৈ প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰীৰ অসমৰ ছেমিকণ্ডাক্টৰ প্ৰকল্পই টোপনি ধৰিছে কৰ্ণাটক চৰকাৰৰ অসমৰ উন্নয়ন দেখি কৰ্ণাটক চৰকাৰৰ হতাশাত ভোগা বুলি কটাক্ষ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ উপ নিৰ্বাচনক লৈ তৎপৰ অসম জাতীয় পৰিষদ দল ধেমাজি জিলা সমিতিৰ উদ্যোগত অনুষ্ঠিত কৰা হয় সাংগঠনিক কৰ্মী সভা এই কৰ্মী সভাত মুখ্য অতিথিৰূপে উপস্থিত থাকে অসম জাতীয় পৰিষদ দলৰ সভাপতি লুৰিণজ্যোতি গগৈ উপ নিৰ্বাচনৰ প্ৰাৰ্থিত্বক লৈ প্ৰতিক্ৰিয়া লুৰিণজ্যোতি গগৈ উপ নিৰ্বাচনত বিৰোধী ঐক্যমঞ্চৰ উমৈহতীয়া প্ৰাৰ্থিত্বৰ পোষকতা জাতীয় পৰিষদৰ নেতাজনৰ উমৈহতীয়া প্ৰাৰ্থী প্ৰক্ষেপ কৰিলেহে বিজেপিক পৰাভূত কৰিব পৰা যাব বুলি দাবী লুৰিণৰ মুখ্যমন্ত্ৰীৰ কটাক্ষ লুৰিণজ্যোতি গগৈৰ অসম চুক্তিৰ ৬ নম্বৰ দফা সন্দৰ্ভত মুখ্যমন্ত্ৰীগৰাকীয়ে ভালকৈ অধ্যয়ন কৰিবলৈ সময় নোপোৱা বুলি কটাক্ষ কৰে লুৰিণজ্যোতিয়ে কংগ্ৰেছক উভতি ধৰিলে মুখ্যমন্ত্ৰীয়ে শৰ্মাৰ প্ৰতিবেদন কাৰ্যকৰীকৰণ হোৱাটো বিচাৰি নে কংগ্ৰেছে খিলঞ্জীয়াৰ সংৰক্ষণ নিবিচাৰে নেকি বুলি প্ৰশ্ন মুখ্যমন্ত্ৰীৰ ৬ নম্বৰ দফা কাৰ্যকৰীকৰণ সন্দৰ্ভত কংগ্ৰেছক স্থিতি স্পষ্ট কৰিবলৈ আহ্বান মুখ্যমন্ত্ৰীৰ ত্ৰিপুৰাত বাংলাদেশৰ সংখ্যালঘু লোকৰ ওপৰত আক্ৰমণৰ প্ৰতিবাদ ত্ৰিপুৰাত উলিওৱা হ'ল বিশাল প্ৰতিবাদী সমদলত শ শ লোকৰ অংশগ্ৰহণ শ্বিলঙত বাছ যাত্ৰীৰ হাহাকাৰ অৱস্থা উমিয়াম দলং বন্ধ হোৱাৰ বাবে মেঘালয় পৰিবহণ নিগমৰ বাহিৰে শ্বিলং ISBTৰ পৰা বন্ধ হৈ আছে সকলো বাছ সেৱা ইফালে অত্যধিক ভাড়াক লৈ যাত্ৰীসকলৰ মাজত সৃষ্টি হৈছে প্ৰতিক্ৰিয়া Udayanidhi Stelinok, Tamil Nadu Upamukhyamantri Daitto, Mukhyamantri M.K. Stelinor 45 bosoria putra Udayanidhi Stelin putra Upamukhyamantri hisabe ghoshona kore Rajbhavane, Tamil Nadu Rajbhavanot Shopot Grohon Anusthan Prothombar Sepok Homostir Pura Bidhayak Nirbachito hoisil Udayanidhi. Kashmirat সন্ত্ৰাসবাদীৰে আৰক্ষীৰ সংঘৰ্ষত নিহত এজন আৰক্ষী জোৱান নিহত জোৱানজন এইচসি বছিৰ আহমেদ সংঘৰ্ষত আহত আন দুজন আৰক্ষী বিষয়া আহত দুইজনকে ভৰ্তি কৰোৱা হয় চিকিৎসালয়ত মণিপুৰত উদ্ধাৰ বৃহৎ পৰিমাণৰ অস্ত্ৰ-শস্ত্ৰ দুৰ্গম অঞ্চলত উদ্ধাৰ হোৱা অস্ত্ৰ-ভাণ্ডাৰৰ ভিতৰত আছে পিষ্টল ৰাইফল গুলিকে ধৰি বিভিন্ন বিস্ফোৰক সামগ্ৰী কাম্পকপি জিলাৰ আইগেজাং গাঁৱত চলিছিল অভিযান উদ্ধাৰৰ বাবে মুখ্যমন্ত্ৰীলৈ আবেদন মণিপুৰত দুই অপহৃত যুৱকৰ কুকি উগ্ৰপন্থী অপহৰণ কৰিছিল যুৱক দুজনক বিভিন্ন সোশ্যাল মিডিয়া প্লেটফৰ্মত ভাইৰেল হৈ পৰিছে ভিডিঅ নিউ কেইথালেন মানবিট SSCDG নিযুক্তি পৰীক্ষা দিবলৈ যোৱাৰ সময়তে অপহৃত হৈছিল যুৱক দুজন অপহৰণকাৰীৰ দাবী পূৰণৰ বাবে মুখ্যমন্ত্ৰীক আহ্বান যুৱক দুজনৰ নিযুক্তি পৰীক্ষা দিবলৈ যোৱাৰ সময়ত নিখোজ হৈছিল তিনিজন যুৱক ইতিমধ্যে নিৰাপত্তা বাহিনীয়ে উদ্ধাৰ কৰিছে এজনক শনিবাৰে প্ৰতিবাদী সভা অনুষ্ঠিত কৰি যুৱক কেইজনক উদ্ধাৰৰ বাবে উপায়ুক্তক স্মাৰকপত্ৰ প্ৰদান কৰে ৰাইজে নেপালত প্ৰকৃতিৰ সংহাৰ নেপালত কেইবা দিন ধৰি হোৱা ধাৰাসাৰ বৰষুণৰ ফলত সৃষ্টি হৈছে ভয়ংকৰ পৰিস্থিতি কাঠমাণ্ডুকে ধৰি বিভিন্ন প্ৰান্তত বানে বুৰাইছে বিস্তীৰ্ণ অঞ্চল বানে উটুৱাই নিছে বহু লোকৰ ঘৰ দুৱাৰ বানত সন্ধানহীন হৈ আছে বহু লোক এতিয়ালৈ দেশখনত মৃত্যু হৈছে ১০০ৰো অধিক লোকৰ বিপদসীমাৰ ওপৰেৰে বৈছে কিবাখনো নদী বানত বুৰিছে ৰাজধানী চহৰ কাঠমাণ্ডুৰ বহু আবাসিক অঞ্চল ক্ৰমাৎ যুদ্ধক্ষেত্ৰত পৰিণত হৈছে মধ্যপ্ৰাচ্য ইৰানৰ মদতপুষ্ট সন্ত্ৰাসবাদী সংগঠন হিজবুল্লাৰ বিৰুদ্ধে ইজৰাইলে অব্যাহত ৰাখিছে ধাৰাবাহিক আক্ৰমণ হাছান নাছাৰুল্লাহৰ মৃত্যুৰ কথা স্বীকাৰ কৰিছে হিজবুল্লাই ইজৰাইলে লেবানন তথা মধ্যপ্ৰাচ্যৰ ভিন্ন প্ৰান্তত চলাই অহা ধাৰাবাহিক আক্ৰমণৰ বিৰুদ্ধে ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ বৈঠকত আহ্বান জনাইছে ৭৪ বছৰীয়া নাছাৰুল্লাহৰ মৃত্যুৰ পাছতে ইজৰাইলে হৰ্ষোল্লাসেৰে ঘোষণা কৰিছে দেশখনৰ সবাতোকৈ ডাঙৰ শত্ৰু নিধন হ'ল বিশ্ব এতিয়া বহু সুৰক্ষিত হ'ল নাছাৰুল্লাহৰ মৃত্যুৰ পাছতে অব্যাহত লেবাননত ইজৰাইলৰ ধাৰাবাহিক আক্ৰমণ দক্ষিণ লেবাননৰ সীমান্ত অঞ্চল তথা পূব বেইৰুটৰ চহৰ খিয়ামতত শনিবাৰে ধাৰাবাহিক বিস্ফোৰণৰ ঘটনা সংঘটিত হয় ইজৰাইলে হিজবুল্লাহৰ ঘাটি সমূলাঞ্চে ধ্বংস কৰাৰ সংকল্পেৰে লেবাননত ধাৰাবাহিক আক্ৰমণ কৰি যাব বুলি প্ৰকাশ কৰে হাছান নাছাৰুল্লাহৰ হত্যাক লৈ প্ৰতিবাদমুখৰ কাশ্মীৰ জম্মু কাশ্মীৰৰ বুদগামত প্ৰতিবাদী সমদল উলিওৱা হ'ল সমদলত শ শ প্ৰতিবাদকাৰীৰ অংশগ্ৰহণ ২০২৪ বৰ্ষৰ আইফা বঁটা ঘোষণা শ্বাহৰুখ খান আৰু ৰাণী মুখাৰ্জীয়ে লাভ কৰিছে শ্ৰেষ্ঠ অভিনেতা অভিনেত্ৰীৰ সন্মান শ্ৰেষ্ঠ ছবি এনিমেল বাই সন্দীপ ৰেড্ডীৰ এনিমেল ছবিখনে লাভ কৰিছে শ্ৰেষ্ঠ ছবিৰ সন্মান শ্ৰেষ্ঠ পৰিচালকৰ বঁটা আগবঢ়োৱা হৈছে বিনোদ চোপ্ৰালৈ দিল্লীত বিশ্ব হৃদযন্ত্ৰ দিৱস পালন বিশ্ব হৃদযন্ত্ৰ দিৱস উপলক্ষে ইণ্ডিয়া গেটৰ পৰা ভাৰত মণ্ডপমলৈ উলিওৱা হ'ল ৩ কিলোমিটাৰ জোৰা মাৰাথন দৌৰ এই কাৰ্যসূচীৰ ফ্লেগ অফ কৰে কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৱে মিজোৰামৰ ভাই ৰেংকেট জব্দ বৃহৎ পৰিমাণৰ নিচাজাতীয় সামগ্ৰী দুখন অটোৰিক্সাত সৰবৰাহ কৰিছিল মুঠ ৩৫ কিলোগ্ৰাম নিচাজাতীয় সামগ্ৰী সন্ত্ৰাসবাদৰ পৃষ্ঠপোষক পাকিস্তানে পৰিণাম ভুগিবই লাগিব ৰাষ্ট্ৰসংঘৰ মজিয়াত কঠোৰ সকিয়নি বিদেশ মন্ত্ৰী এছ জয়শংকৰৰ বাংলাদেশৰ বিৰুদ্ধে টি২০ খেলিব ৰিয়ানে স্বদেশত তিনিখন টি২০ খেলিব ভাৰতে ৬ অক্টোবৰত গোৱালিয়ৰত আছে প্ৰথমখন খেল ৯ অক্টোবৰত নতুন দিল্লীত অনুষ্ঠিত হ'ব দ্বিতীয়খন খেল ১২ অক্টোবৰত হায়দৰাবাদত আছে শৃংখলাৰ তৃতীয়খন মেচ এই পৰ্যন্ত ৬খন আন্তঃৰাষ্ট্ৰীয় টি২০ মেচ খেলিছে ৰিয়ানে ৬ জুলাই জিম্বাবৱেৰ বিৰুদ্ধে আন্তঃৰাষ্ট্ৰীয় টি২০ মেচত অভিষেক ঘটোৱা ৰিয়ানে ৬টা ইনিংছ খেলি মুঠ ৫৭ ৰান স্ক'ৰ কৰাৰ উপৰিও ৩টা উইকেট দখল কৰিছিল গোৱালপাৰাত ফুটবল প্ৰতিযোগিতাৰ জৰিয়তে একতাৰ বাৰ্তা অসম আৰু মেঘালয়ৰ সীমান্তৰ চিটুক মোৱামাৰীত অনুষ্ঠিত হয় ফুটবল প্ৰতিযোগিতা ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী টংকেশ্বৰ ৰাভাই আনুষ্ঠানিকভাৱে মুকলি কৰে এই প্ৰতিযোগিতা গোৱালপাৰা দিশহাৰা মাকৰ পৰা বিচ্ছিন্ন হোৱা এটি সদ্যজাত হাতী পোৱালি ২৪ ছেপ্টেম্বৰৰ দিনা কৃষ্ণাই বনাঞ্চলিকৰ অন্তৰ্গত বৰঝাৰ বনাঞ্চলত উদ্ধাৰ হোৱাৰ পিছত বন বিভাগে মাকৰ সৈতে সংযোগ কৰি দিয়ে যদিও যোৱা নিশা পুনৰ হাতী পোৱালিটো দহিকটা বনাঞ্চলত মাকৰ পৰা বিচ্ছিন্ন হয় বন বিভাগৰ লোকে হাতী পোৱালিটোক ৩ কোণীয়া খণ্ড বন বিষয়া কাৰ্যালয়লৈ লৈ আহে বৰপেটা সত্ৰত পৰিচালনা সমিতি নিৰ্বাচন বৰপেটাৰ প্ৰথমজনা সত্ৰাধিকাৰ মথুৰাম দাস বুঢ়া আটাই আৰম্ভ কৰি যোৱা পৰম্পৰা অনুসৰি অনুষ্ঠিত হয় বুঢ়া সত্ৰীয়া আৰু ডেকা সত্ৰীয়া লগতে সত্ৰ পৰিচালনা সমিতিৰ সদস্য নিৰ্বাচন প্ৰক্ৰিয়া বৰপেটা সত্ৰৰ বুঢ়া সত্ৰীয়া পদত অৱতীৰ্ণ দুজন প্ৰাৰ্থী দুগৰাকী হৈছে ডক্টৰ বাবুল চন্দ্ৰ দাস আৰু হেমেন দাস গুৱাহাটী মহানগৰীত দুৰ্গোৎসৱৰ প্ৰস্তুতি লাচিত নগৰত নিৰ্মাণ কৰা হৈছে ১৪ ফুট উচ্চতাৰ দুৰ্গা প্ৰতিমা সামগুৰিৰ সোণাৰী বালি মধ্যপাৰাত দুৰ্গোৎসৱৰ প্ৰস্তুতি 1975 চনত আৰম্ভ হোৱা এই পূজাই এইবাৰ সোণালী জয়ন্তী বৰ্ষ উদযাপন কৰিব। 5 দশকৰো অধিক কাল মৃন্ময় শিল্পৰে জড়িত হৈ আছে তেজপুৰৰ এটা পৰিয়াল। তেজপুৰৰ মেকেনৰ চুবুৰীৰ টংকেশ্বৰ কলিতাৰ পিতৃৰ পদাংক অনুকৰণ কৰি পৰিয়ালৰ ৮ সদস্যৰ সহযোগত নিৰ্মাণ কৰি আহিছে মৃন্ময় মূৰ্তি। গহপুৰৰ হেলেমত দুৰ্গা পূজাৰ ব্যাপক আয়োজন। হেলেমৰ মা দুৰ্গা শিল্পালয়ত এইবেলি নিৰ্মাণ কৰা হৈছে দেৱী দুৰ্গাৰ ৬৫টা প্ৰতিমা। পাঠকৰ মাজত সমাদৰ লাভ কৰিছে ঢেকিয়াজুলিৰ ৰাকেশ দাসৰ ভাষণ অভ্যাস নামৰ গ্ৰন্থখনে। সামাজিক ক্ষেত্ৰখনত কাম কৰা আৰু নৱপ্ৰজন্মৰ সহায়কৰ হোৱাকৈ ঢেকিয়াজুলিৰ যুৱকজনে লিখি উলিয়াইছে গ্ৰন্থখন। অসমাৰুখীৰ শাৰীৰিক পৰীক্ষাৰ বাবে সাজু নগাঁও জিলাৰ ৰায়ডুঙিয়াকে ধৰি পাৰ্শ্বৱৰ্তী কেইবাটাও অঞ্চলৰ যুৱক-যুৱতীসকল। 3 অক্টোবৰত অনুষ্ঠিত হ'ব অসমাৰুখীৰ শাৰীৰিক পৰীক্ষা। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰৰ দিনত হোৱা নিকা আৰু স্বচ্ছ নিযুক্তি প্ৰক্ৰিয়াৰ বাবে উৎসাহ বাঢ়িছে নিবনুৱা যুৱক-যুৱতীৰ মাজত। মায়ঙত পবিতৰাৰ পৰা ওলাই অহা গঁড়ৰ আক্ৰমণত নিহত এজন লোকজন প্ৰায় ৩৫ বছৰীয়া সাদ্দাম হুছেইন। মায়ঙত গঁড়ৰ আক্ৰমণত কচুতলিৰ উচ্ছেদিতৰ মৃত্যু। কচুতলিৰ পৰা ঘৰৰ সামগ্ৰী কঢ়িয়াই লৈ গৈ আছিল লোকজন। মহানগৰীত পদপথৰ বেপাৰীক মাৰপিট কৰি বিপদত পাৰিষদ। গুৱাহাটীৰ ৪৪ নম্বৰ ৱাৰ্ডৰ কাউন্সিলৰ সত্যেন্দ্ৰনাথ ভট্টাচাৰ্যক নিষিদ্ধ ঘোষণা কৰিলে ৰাইজে। ১৮ ছেপ্টেম্বৰত পদপথৰ মাছ বেপাৰীক অপদস্থ কৰাৰ লগতে মাৰপিট কৰিছিল পাৰিষদজনে। দ্ৰুত সংবাদ অব্যাহত ৰাখিম, সময় হৈছে এটা বিৰতি। Weather report presented by Sunrise. Report presented by Sunrise. Are bhai, ne #1 contractor hoisu neki? Khoru color pray bebokhay kori asu. Khorbuttam TMT. Hey, to my than steel no hoy. Hosta hoy boss. Strong mane. My than steel. Thik. Today bar BJP arhite Congress or online hodosso bhoti obhijan. Digitally কৰিব কাৰণে চেষ্টা কৰিছো, কিন্তু আমি গাঁৱে গাঁৱে যাম, মই নিজেও যাম, মই নিজে ৯২টা সমষ্টিলৈ যাম। অন্যান্য ৰাজনৈতিক আৰ্থ সামাজিক বিষয়বিলাকৰ লগতে সদস্য ভৰ্তি অভিযানটো আমি সমান্তৰালকৈ চলাম। যদিও বিজেপিৰ অনুৰূপ আৰ্হি কংগ্ৰেছৰ সদস্য ভৰ্তি অভিযান চলিব, তথাপি বিজেপিৰ তুলনাত কিছুমান দিশত পৃথক হ'ব কংগ্ৰেছৰ সদস্য ভৰ্তি প্ৰক্ৰিয়া। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ দাবী, বিজেপিৰ সদস্য ভৰ্তি অভিযান চলিছে অৰুণোদয় ৰেশন কাৰ্ডৰ হিতাধিকাৰীৰ ভিত্তিত, কিন্তু কংগ্ৰেছত স্বেচ্ছাই সদস্য পদ গ্ৰহণ কৰিবলৈ উৎসাহিত কৰা হ'ব। বিজেপিৰ মেম্বাৰশ্বিপটো হৈছে অৰুণোদয় ফৰ্মৰ লগত। এই অৰুণোদয় ফৰ্ম পাবলৈ হয়, পইচা পাবলৈ হয়, আপুনি আগতে বিজেপি মেম্বাৰশ্বিপটো ল'ব লাগিব। ইফালে কংগ্ৰেছত আৰম্ভ হ'বলগীয়া সদস্য ভৰ্তি অভিযানক আদৰণি মন্ত্ৰী যোগেন মোহনৰ। দলীয় ভেটি শক্তিশালী কৰাটো প্ৰতিটো দলৰে প্ৰয়োজনীয় কাৰ্য। তেওঁলোক সদস্য ভৰ্তি কৰাব, প্ৰতিটো ৰাজনৈতিক দলে নিজৰ সদস্য মানে যোগেদি দলটো ঠিক কৰাটো চেষ্টা কৰিবই। গতিকেলৈ তেওঁ কংগ্ৰেছৰ চাওক কিমান মানুহ সদস্য হয়। কংগ্ৰেছে আমাৰ সদস্য ৫০ লাখ হোৱাৰ কাৰণে জ্বলি পকি মৰিছে। গতিকে তেওঁলোকে যিমানেই নকওক কংগ্ৰেছে ক'ৰবাত ক'ৰবাত হ'ব, লয়াৰ আছামত হ'ব, নগাঁৱৰ এটা বিশেষ অঞ্চলত হ'ব, মৰিগাঁও এটা বিশেষ অঞ্চলত হ'ব, চৰত হ'ব, বাকীত কংগ্ৰেছৰ সদস্যপদ কোনোৱে গ্ৰহণ নকৰে। মই আপোনালোকক আজি কথা দিছোঁ। আনহাতে কংগ্ৰেছৰ সদস্য ভৰ্তি অভিযান মুকলিৰ লগে লগে শাসক বিৰোধী দুয়োটা ৰাজনৈতিক দলৰ মাজত যে এক নতুন অঘোষিত প্ৰতিযোগিতা চলিব সেয়া নিশ্চিত। বৰেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ ১৮ অসম নৰ্থ ইষ্ট। গুৱাহাটীত ফৰেক্স ট্ৰেডিঙৰ নামত বহিৰাজ্যৰ চক্ৰৰ ভয়ংকৰ জাল। ৰাজ্যত ফৰেক্স ট্ৰেডিঙৰ নামত চলিছে বৃহৎ লুণ্ঠন ৰাজ। গুৱাহাটীত প্ৰবঞ্চনামূলক ট্ৰেডিং এপৰ বিৰুদ্ধে ইডিৰ অভিযান। ইডিৰ অভিযানত ফ্ৰিজ হ'ল ৭২টা বেংক একাউণ্টৰ ৬.০৪ কোটি টকা। শেহতীয়াকৈ ৰাজ্যত সংঘটিত হোৱা ট্ৰেডিং কেলেংকাৰীৰ চাঞ্চল্য অব্যাহত থকাৰ সময়তে পোহৰলৈ আহিছে এক ভয়ানক খবৰ। এতিয়াও অধিক মুনাফা দিয়াৰ প্ৰলোভন দি দুষ্ট চক্ৰই ট্ৰেডিঙৰ নামত সংগ্ৰহ কৰিছে কোটি কোটি টকা। গুৱাহাটীৰ বিলাসী হোটেলত বাহৰ পাতিছে বহিৰাজ্যৰ ট্ৰেডিং কোম্পানীৰ লোকে। গুৱাহাটীৰ হোটেলতে মিটিং পাতি ফৰেক্স ট্ৰেডিঙৰ নামত ধন সংগ্ৰহৰ অভিযোগ উঠিছে। অসমত অনলাইন ট্ৰেডিঙত ধন বিনিয়োগ কৰি অজস্ৰ লোক সৰ্বশান্ত হোৱাৰ খবৰে ৰাজ্য তোলপাৰ লগাই থকাৰ সময়তে পুনৰ একাংশই ধন বিনিয়োগ কৰিছে বহিৰাগত ট্ৰেডিঙৰ প্ৰবঞ্চকৰ হাতত। বিনিয়োগ কৰা ধনৰ ৫-৪০% লাভাংশ দিয়াৰ প্ৰতিশ্ৰুতিৰ টোপ দি আহিছে প্ৰবঞ্চক বহিৰাগত কোম্পানীয়ে। আপুনি চাই আছে দ্ৰুত সংবাদ। মৰিগাঁও জিলা প্ৰশাসনৰ উদ্যোগত বাটৰনাট প্ৰদৰ্শন। ভাৰত চৰকাৰৰ স্বচ্ছতা অভিযান উপলক্ষে জাগিৰোডত প্ৰদৰ্শন কৰা হয় বাটৰনাট। জাগিৰোডত দুদিনীয়া নাট সমাৰোহ। জাগিৰোড নাট্য গোষ্ঠীৰ উদ্যোগত অনুষ্ঠিত হয় নাট সমাৰোহ। উত্তৰ ত্ৰিপুৰা জিলাৰ ধৰ্মনগৰত মাছৰ পোনা বিতৰণ কাৰ্যসূচী। উত্তৰ গংগানগৰৰ ৫ নম্বৰ ৱাৰ্ডত অনুষ্ঠিত হয় এই কাৰ্যসূচী। PMAY আঁচনিৰ অধীনত অঞ্চলটোৰ প্ৰায় ১০০টা পৰিয়ালক প্ৰদান কৰা হয় মাছৰ পোনা। ৰাজ্যপাল ৰমেন ডেকাৰ ব্যৱসায়িক প্ৰতিষ্ঠানত চুৰিকাণ্ড। গুৱাহাটীৰ পাণবজাৰস্থিত ব্যৱসায়িক প্ৰতিষ্ঠানত লুটপাট। পাণবজাৰৰ হেমবৰুৱা ৰোডত আছে এই ব্যৱসায়িক প্ৰতিষ্ঠানখন। মহানগৰীৰ পাণবজাৰত ১৯৪৭ চনৰ পৰা ডেকাৰ পৰিয়ালৰ আছে এই ব্যৱসায়িক প্ৰতিষ্ঠানখন। পুৰণি ইলেক্ট্ৰনিক মিটাৰ আৰু কেইডালমান কাৰেণ্টৰ তাঁৰ কাটি নিয়ে চোৰে। ঘটনা সন্দৰ্ভত অব্যাহত আৰক্ষীৰ তদন্ত। মৰিগাঁৱৰ যোগান বিভাগৰ বিষয়াৰ অভিযোগ সন্দৰ্ভত লাহৰীঘাটৰ বিধায়ক আছিফ নাজাৰৰ প্ৰতিক্ৰিয়া। অভিযোগকাৰী বিষয়াক কল লিষ্ট ৰাজহুৱা কৰিবলৈ প্ৰত্যাহ্বান বিধায়কগৰাকীৰ। দুৰ্নীতিৰ বিৰুদ্ধে মাত মতাৰ বাবে ষড়যন্ত্ৰৰ অভিযোগ বিধায়ক আছিফ নাজাৰৰ। মৰিগাঁও জিলা খাদ্য আৰু অসামৰিক যোগান বিভাগৰ সহকাৰী নিৰ্দেশক মতিনুৰ ৰহমানৰ বিৰুদ্ধে দুৰ্নীতিৰ অভিযোগ বিধায়কজনৰ। নলবাৰীত লাখুটিত ধৰি নিযুক্তি পৰীক্ষা দিবলৈ আহিল পৰীক্ষাৰ্থী। মুকালমুৱাৰ পৰীক্ষা কেন্দ্ৰত দেখিবলৈ পোৱা হ'ল এই দৃশ্য। পৰীক্ষা দি উৎসাহিত হৈ উঠিল পৰীক্ষাৰ্থীগৰাকী। নলবাৰী জিলাৰ কেইবাটাও কেন্দ্ৰত অনুষ্ঠিত হ'ল নিযুক্তি পৰীক্ষা। পুৱা আৰু আবেলি অনুষ্ঠিত হোৱা দুটাকৈ পৰ্যায়ত প্ৰায় ৩০,০০০ নিবনুৱা যুৱক যুৱতী পৰীক্ষাত অৱতীৰ্ণ হয়। শোণিতপুৰ জিলাত সুকলমে সম্পন্ন নিযুক্তি পৰীক্ষা। তৃতীয় বৰ্গৰ পৰীক্ষাত ৩১,৭৪৯গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হোৱাৰ বিপৰীতে চতুৰ্থ বৰ্গৰ পৰীক্ষাত ১০,২৩১গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হয়। মহানগৰীৰ বশিষ্ঠটো সুকলমে সম্পন্ন নিযুক্তি পৰীক্ষা। পৰীক্ষাগৃহত প্ৰৱেশৰ পূৰ্বে তন্ন তন্নকৈ তালাচী চলোৱা হয় পৰীক্ষাৰ্থীসকলক। আগ্ৰাৰ মছলা কাৰখানাত বিধ্বংসী অগ্নিকাণ্ড। জুই লেলিহান শিখাই নিমিষতে আগুৰি ধৰে মছলা কাৰখানাটো। খবৰ পোৱা মাত্ৰকে ঘটনাস্থলীত উপস্থিত হৈ অগ্নি নিৰ্বাপক বাহিনীৰ দুখন বাহনে জুই নিৰ্বাপন কৰে। মহানগৰীৰ বামুণী মৈদামত ৰাইজৰ ৰোষত দুই প্ৰবঞ্চক। সুদূৰ হাৰিয়ানাৰ পৰা পূজাৰী বেশত অহা দুই প্ৰবঞ্চকক ৰাইজে আটক কৰে। ৰাইজে উত্তম মধ্যম সোধাই আৰক্ষীক গতাই দিয়ে। দুমাহ পূৰ্বে বামুণী মৈদামৰ কুশলনগৰত চলাইছিল লুটপাট। ঘৰত অকলে থকা অৱস্থাত এগৰাকী মহিলাৰ পৰা কৌশলেৰে লুটি নিছিল নগদ ২০,০০০ টকা আৰু লক্ষাধিক টকাৰ সোণৰ আ অলংকাৰ। কেইবামাহৰ পিছত পুনৰ দেওবাৰে মহানগৰীৰ কুশলনগৰ অঞ্চলত আহিছিল গেৰুৱা সাজতে পূজাৰীৰ বেশত তিনি প্ৰবঞ্চক। ভুক্তভোগী মহিলাগৰাকী চিনাক্ত কৰিলে তেওঁ টকা আৰু সোণৰ অলংকাৰ লুটি নিয়া তাৰেই এজন প্ৰবঞ্চকক। ঘটনাস্থলীৰ পৰা পলায়ন এটা প্ৰবঞ্চকৰ ঘটনা সন্দৰ্ভত চানমাৰী আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। নিৰ্বাচন কেন্দ্ৰিক সংঘাতক লৈ প্ৰতিক্ৰিয়া। গুৱাহাটী বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ সংবাদমেল পাতি ঘটনাক গৰিহণা দিলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পঞ্জীয়ক হেমন্ত কুমাৰ নাথে। নিৰ্বাচনী সংঘাতক লৈ আলোচনা। বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ পঞ্জীয়কৰ ফালৰ পৰা জালুকবাৰী আৰক্ষীৰ ওচৰত এখন এজাহাৰ দাখিল কৰা হৈছে। বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ নিজাববীয়াকৈ সিদ্ধান্ত লোৱাৰ আহ্বান জনাইছে আৰক্ষীয়ে। ১ অক্টোবৰত জম্মু কাশ্মীৰত অনুষ্ঠিত হ'ব অন্তিম পৰ্যায়ৰ বিধানসভা নিৰ্বাচন। নিৰাপত্তাৰ ব্যৱস্থাক লৈ আলোচনাত বহিল জম্মু কাশ্মীৰ আৰক্ষী। সমগ্ৰ বাৰামুল্লা বিধানসভা সমষ্টিৰ নিৰাপত্তাৰ ব্যৱস্থাৰ লগতে আন নিৰাপত্তা বাহিনীৰ সৈতে আৰক্ষীয়ে পৰ্যালোচনা কৰে নিৰাপত্তাৰ বাবে। ৮ অক্টোবৰত ঘোষণা কৰা হ'ব জম্মু কাশ্মীৰ বিধানসভা নিৰ্বাচনৰ ফলাফল। জম্মু কাশ্মীৰৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচন ১৮ ছেপ্টেম্বৰত অনুষ্ঠিত হোৱাৰ বিপৰীতে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল ২৫ ছেপ্টেম্বৰত। আৰু এয়া আছিল দ্ৰুত সংবাদ। নমস্কাৰ।